দুটা মিডিয়াম সাইজৰ পিয়াজ কেইটামান নহৰু দুখিলা তেজপাত মই জোখত কাটি লৈছোঁ ইয়া কাশ্মীৰী মিৰ্চ পাউডাৰ গৰম মছলা মিট মছলা কেইটামান শুকান মছলা দুটা কেঁচা জলকীয়া আৰু এডোখৰ আদা আৰু আনফালে লৈছোঁ মই দুটা মিডিয়াম চাইজৰ বিলাহী মিহিকৈ কাটি লৈছোঁ এই সকলোবোৰ ইনগ্ৰিডিয়েণ্টছ মই এতিয়া মিক্সিত জাৰটোত মিক্স কৰি ল'ম এই সকলোবোৰ বস্তু মই একেলগে মিক্সি জাৰত পেষ্ট কৰি ল'ম পেষ্টটো ইয়াত মই দি দিছোঁ আদা নহৰু আৰু পিঁয়াজৰ পেষ্টটো তেলত দিয়াৰ পাছত প্ৰায় এক মিনিটমান সময় ভাজি থাকিব লাগিব যাতে পেষ্টটোৰ পৰা ওলোৱা কেঁচা ভাৱটো দূৰ হয় এখন হাতেৰে মোবাইল ধৰি এখন হাতেৰে হেতাল হেতাই লৰা
cok sok dekule kiman dunia hasil kalari kiman dunia hasil lalu kabulio bohut dunia hasil nanti ane dore jodihe naik wa tenda bonai sabo kai kub bhal babo lalu jodihe mo video dose ane dore bhal pale tenda hale mo channel tu like kori bo share kori bo comment kori bo lalu subscribe kori bo jodihe mo rahi bo lagi ya pokolo video ane dore notifikasi ane dore ane dore skinan pale.